জীৱনত মই বহুত ঠেকা হেকা খাইছো জীৱনত ঠেকা হেকা খোৱা হৈছে আৰু মই আনৰ দোকানত কাম কৰি বহুত কষ্ট পাইছিলো লোকৰ দোকানত থাকিলে মালিকে মানে কিবা কিবি কৈ দে দুখ লাগে কেতিয়াবা শূন্যৰ পৰা স্বাৱলম্বী হোৱা লক্ষীমপুৰৰ এগৰাকী মহিলাৰ কাহিনী তিনি বছৰীয়া কণমানি সন্তানক বুকুত বান্ধি মহিলাগৰাকীয়ে অকলশৰে কৰি গৈছে জীৱন সংগ্ৰাম ল'ৰা এটা ছোৱালী এজনী বয়স ছোৱালীজনী আপোনাৰ চাৰে তিনি বছৰ হৈছে ল'ৰাজনৰ আপোনাৰ 15 বছৰ হ'ল অঁ লগতে ৰাখোঁ স্কুলত থৈ আহোঁ এতিয়া স্কুলো বন্ধ হৈ আছে যে এতিয়া মানে মোৰ লগতে থাকে মহিলাগৰাকীয়ে আৰ্থিক দুৰ্বলতাৰ বাবে কাম কৰিছিল আনৰ কাপোৰৰ দোকানত অঁ কাপোৰৰ দোকানতে মানে কৰি থাকোঁতে লকডাউনতে বন্ধই হৈ গ'ল দোকানত কাষ্টমাৰ আমাক নাৰাখোঁ বুলি ক'লে মালিকে আনৰ দোকানত থাকি বহু কথা শুনিব লগা হোৱাত তেওঁ চিন্তা কৰিলে নিজাকৈ কিবা এটা কৰাৰ কথা তাৰপিছত এদিন মানে মই ভাবিলোঁ সদায় লোকৰ দোকানত কিমান কাম কৰিম নিজে কিবা এটা এদিন কৰিম ইয়াৰ পাছতে মাত্ৰ 1000 টকাৰে তেওঁ আৰম্ভ কৰিলে সৰুকৈ এখন ভাত ৰুটি পোৱা হোটেল মোৰ মানে ইমান পইচা পাতি নাছিলে তেনেকৈ কম পইচাতে কৰিছোঁ এখন হোটেল কৰোঁ 1000 টকাত কৰিছোঁ কণমানিৰ সন্তানক চোৱা চিতা কৰাৰ লগতে হোটেলৰ বজাৰ কৰা ৰন্ধা নিজেই সকলো কাম কৰে মহিলাগৰাকীয়ে অঁ ৰাতিপুৱা মানে মই 8টা বজাত আহি ছয়মিয়াপি ইয়াত পাই যাওঁ আহি আপোনাৰ বজাৰ কৰিব লাগে তাৰপৰা বজাৰ কৰি ভাত বনাই আৰু মোৰ ৰেগুলাৰ মানে দাদা কেইজনমান আছে 8টা চাৰে 8টা বজাত ভাতটো দিবই লাগে মই অঁ কেঁচুৱা লৈ আহি বজাৰটো কৰি দোকানটো খুলি তাইক বহাই থৈ মই আকৌ বজাৰ কৰোঁগৈ এই হোটেলখনৰ পৰাই স্বাৱলম্বী হৈছে এতিয়া কবিতা হাজৰিকাৰ নামৰ এই মহিলাগৰাকী এতিয়া তেওঁ এই হোটেলৰ পৰা মাকে উপাৰ্জন কৰে প্ৰায় 1,00,000 টকা হয় 3,000-4,000 তেনেকৈ হয় হয় ইয়াৰ উপৰিও তেওঁ নিজৰ লগতে সংস্থাপন দিছে অন্য এগৰাকী মহিলা মই মানে লোকৰ দোকানতে কাম কৰি আছিলোঁ ক'লোৱে লকডাউনতে মানে এনেকৈ ওলাই অহা হ'ল তাৰপৰা এতিয়া নিজেই কৰিছোঁ তাৰপৰা মইতো অকলে ইমানখিনি কাম কৰিব নোৱাৰোঁ কেঁচুৱাটোলৈ এতিয়া বাইদেউজনীকো লৈ লৈছোঁ বাইদেউ ধৰি লওক অকণমান সহায় কৰি দিয়ে দুইজনী এনেকৈ মিলিজুলি কৰি আছোঁ সঁচাকৈ বহু মহিলাৰ আদৰ্শস্বৰূপ লক্ষীমপুৰৰ কবিতা হাজৰিকাৰ নামৰ এই মহিলাগৰাকী চবে মানে এইটো কৰিব লাগে নিজে কিবা এটা ঘৰত ঘৰত বহি থকাতকৈ নিজে কিবা এটা কৰি খোৱাটো ভাল হয় হয় সাহস কৰি ব্যুৰ' ৰিপৰ্ট লক্ষীমপুৰ টুডে